লাহৰী ঘাটত সাংবাদিকক দুৰ্ব্যৱহাৰ, মধ্যাহ্ন ভোজনৰ চাউল বিতৰণৰ নামত চৰকাৰ তথা স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনাক অংগুষ্ঠ প্ৰদৰ্শন বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ। লকডাউন চলি থকাৰ মাজতে একাংশ অসচেতন ব্যক্তিৰ কাণ্ডজ্ঞানহীন কাৰ্যই আপোনাৰ চকু কপালত তুলিব। হয় এই দৃশ্য লাহৰীঘাট প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত দেৱাগুৰি মাধ্যমিক বিদ্যালয়ৰ। মধ্যাহ্ন ভোজনৰ চাউল নিবলৈ আহি সামাজিক দত্তটো বাদেই এনেদৰে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলৰ হেতাও পৰা। বিদ্যালয় কৰ্তৃপক্ষ তথা প্ৰধান শিক্ষকগৰাকীয়ে লকডাউনৰ নীতি নিৰ্দেশনা চূড়ান্ত অৱমাননা কৰি বিতৰণ কৰিছে চাউল। তেনে সময়ত স্থানীয় কেইজনমান সাংবাদিকে সেই দৃশ্য প্ৰত্যক্ষ কৰি পৰিস্থিতিৰ বুজ ল'বলৈ উপস্থিত হোৱাত বিদ্যালয়খনৰ প্ৰধান শিক্ষক হাফিজুদ্দিনে সাংবাদিকক দুৰ্ব্যৱহাৰ কৰি ক্ষান্ত নাথাকি কেমেৰাৰ সন্মুখতেই খেদি পঠিওৱাৰ চেষ্টা চলায়। আপুনি কি প্ৰধান শিক্ষক? হ্যাঁ, কোন স্কুলৰ? এই গোটেইখিনি আৰু পৰিচালনা সমিতিৰ সভাপতি আছে। নাই, বস্তুটো বুজিছোঁ, আপোনালোকে কেনেকৈ কোনটো ছ'চিয়েল ডিষ্টেন্স আপোনালোকে ইয়াতে আপোনালোকে চাওক, এতিয়া আমি কৈ আছোঁ মানুহ, আমি আপুনি অথৰিটি মেম্বাৰ নহয়, কেইমাহৰ দি আছোঁ, কি কৰি আছোঁ। ইফালে সামাজিক স্থানত চৰকাৰে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে যদিও, কিন্তু বিদ্যালয়খনত মধ্যাহ্ন ভোজনৰ চাউল নিবলৈ অহা ছাত্ৰ ছাত্ৰী অভিভাৱকৰ কথা বাদেই বিদ্যালয়খনৰ কোনো এজন শিক্ষকে মাস্ক পৰিধান কৰা দেখা নগ'ল। এনে কাণ্ডজ্ঞানহীন প্ৰধান শিক্ষকৰ বিৰুদ্ধে মৰিগাঁও জিলা শিক্ষা বিভাগৰ লগতে জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়ত লক্ষণীয় হ'ব। নগৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকে যি চাউল বিতৰণ কাৰ্যসূচী চলাই আছিলে, সেই চাউল কাৰ্যসূচী চলাই থকা অৱস্থাত সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিলে আৰু বাতৰি সংগ্ৰহ কৰা থকা অৱস্থাত এখেতে কোনো মাস্ক পৰিধান কৰা নাছিলে, কোনো ছাত্ৰ ছাত্ৰীয়ে আৰু সামাজিক দূৰত্ব বৰ্তাই ৰখা নাছিলে আৰু একেবাৰে সৰু ল'ৰা ছোৱালীক চাউল বিতৰণ কৰা অৱস্থাত তেনে বাতৰি সংগ্ৰহ কৰাৰ ক্ষেত্ৰত দেৱাগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকে সাংবাদিকৰ ওপৰত খৰ্বস্ত হৈ অপমানজনক অসুলভ ব্যৱহাৰ কৰিছিলে আৰু এই ক্ষেত্ৰত বৰ্তমান যি সময়ত কোভিড-19 চলি আছিলে আৰু এই কোভিড-19 সময়ত সাংবাদিকে দিনে নিশাই একাকাৰ কৰি যি বাতৰি সংগ্ৰহ কৰি ৰাইজৰ সহযোগিতা আগবঢ়াই আহিছিলে, তেনে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত যি খৰ্বস্ত হৈ অপমানজনক অসভ্য ব্যৱহাৰ কৰিছিলে, এই ব্যৱহাৰক আমি সচেতন নাগৰিক আমি ক্ষুব্ধ আৰু এই ক্ষেত্ৰত শিক্ষাখণ্ড তথা জিলা প্ৰশাসনে এনে শিক্ষকৰ বিৰুদ্ধে নাকি লগাবলৈ আৰু উচিত শিক্ষা দিবলৈ আইনী ব্যৱস্থা কৰিবলৈ আমি সদসম সংখ্যালঘু ছাত্ৰ নৈচমুখে আমচুৱে আমি অনুৰোধ তথা আহ্বান জনাইছোঁ। লাহৰীঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম টুডে'।